নমস্কাৰ আজিৰ ভিডিঅ'টোত আমি ক্লাছ ছেভেন মেথছৰ এক্সাৰচাইজ টু পইণ্ট টুৰ বাকী কুৱেশ্যনবিলাক আলোচনা কৰিব ট্ৰাই কৰিম আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আহক তেনেহ'লে বেছি দেৰি নকৰি আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰক তিনি নম্বৰ কুৱেশ্যনটোত দিছে ডি ভাইড এইট বাই ফিফটিনত থ্ৰী বাই ফ'ৰ বাই কি দুই সমস্ত চাৰিভাগৰ তিনি মানে কিমান থ্ৰী বাই ফ'ৰৰ এইট বাই ফিফটিনক দুই সমস্ত চাৰিভাগৰ তিনিৰে হৰণ কৰা মানে কি এই সংখ্যাটোক আমি কি এইটো সংখ্যাৰে কি কৰিব লাগে হৰণ কৰিব লাগে আমি কুৱেশ্যনটো লিখি লৈছোঁ প্ৰথমতে থ্ৰী বাই ছৰি এইট বাই ফিফটিন অফ কি থ্ৰী বাই ফ'ৰ আৰু কি বাই বা যদি কুৱেশ্যনত বাই থাকে তেতিয়াহ'লে সদায় কি হৰণ হ'ব বাই কিমান হৰণ ইমান দুই সমস্ত চাৰিভাগৰ কি তিনি আমি এতিয়া কৰিম এইট বাই ফিফটিন যিটো অফ আছে অফৰ ঠাইত কি সদায় কি পূৰণ আহি যাব আৰু কি থ্ৰী বাই ফ'ৰ আৰু এইটো কি হৰণ এইটো আমি কি অপ্ৰকৃত ভগ্নাংশত লৈ যাম আমি প্ৰথমে লিখি লৈছোঁ কি এইট বাই ফিফটিন অফ থ্ৰী বাই ফ'ৰ কি যিটো বাই বুলি যদি কুৱেশ্যনত থাকে তেতিয়াহ'লে সদায় কি হৰণ কি আৰু কি দুই সমস্ত চাৰিভাগৰ তিনি এতিয়া আমি কি এইট বাই ফিফটিন যিটো অফ আছে অফৰ ঠাইত কি সদায় কি হ'ব পূৰণ ডিভাইডেড বাই ইনটো থ্ৰী বাই ফ'ৰ আৰু কি হৰণ আৰু এইটোক আমি কি অপকৃত ভগ্নশৰ এতিয়া লৈ যাম মানে চাৰিটো থাকিল দুই চাৰিখন আঠ আৰু কি ওপৰত তিনি আঠে আৰু তিনি কিমান এঘাৰ এতিয়া এইট বাই ফিফটিন ইন্টু থ্ৰী বাই ফ'ৰ আৰু কি হৰণ কিমান ইলেভেন বাই ফ'ৰ চৰি চেম লাইনে হৈ গ'ল ইয়াত আমি এতিয়া লিখিম কি ইয়াত কি ওপৰে ওপৰে পূৰাণ আৰু তলে তলে পূৰাণ মানে আঠ তিনি গুণ কিমান চৌব্বিছ আৰু পোন্ধৰ আৰু চাৰি পূৰাণ কৰিলে কি হ'ব পোন্ধৰ ইন্টু চাৰি পাঁচ চাৰি গুণ বিছ হাতে গেল কিমান দুই চাৰি গুণ চাৰি হাতে জগা দুইটোৰে কি ছয় মানে ছিক্সটি আৰু কি হৰণ ইলেভেন বাই ফ'ৰ টুৱেণ্টি ফ'ৰ ডিভাইডেড বাই কি ছিক্সটি যিটো হৰণ আছে ইয়াক যদি আমি পূৰণ লৈ যাওঁ পুৰণত লৈ লৈ গ'লে কি হয় তলৰটো ওপৰত ওপৰতটো তলত মানে ওপৰত ফ'ৰ আৰু তলত কিমান এগারো এটি কি উপরে উপরে পুরান আর তলে তলে পুরাণ আমি এটা কথা পাতি করবো আমি যদি চারিদি ষাঠি কেবার যাব পনের আর ইপর কি চব্বিশ ইন্টু ওয়ান আর তলত কিমান পনেরো ইন্টু এগারো আমি এটা কি চব্বিশ চব্বিশ ইন্টু ওয়ান পূরণ করে চব্বিশ তলত পনেরো আর এগারো পূরণ করলে পাঁচ এক গুণ পাঁচ একে গুণ এক পাঁচ এক গুণ পাঁচ একে গুণ এক মানে ফাইভ পাঁচ একে ছয় মানে ওৱান ছিক্সটি ফাইভ আমি যদি ইয়াত চাওঁ কি চৌব্বিছ হওক কিৰে চৌব্বিছ হওক তিনিৰে কেইবাৰ যাব তিনিৰে চৌব্বিছ হওক কি ছয় বাৰ যাব আঠ বাৰ যাব আঠ তিনি গুণ কি চৌব্বিছ ওৱান ছিক্সটি ফাইভ হওক আমি যদি চাওঁ তিনিৰে যদি চাওঁ তিনিৰে ষোল্ল কেইবাৰ যাব কুৱেশ্যনটো দিছে কিভেনৰ প্ৰতিক্ৰমেৰে এক সমস্ত বাইশ ভাগৰ তেৰ হৰণ কৰা মানে কিমান এইটোৰ প্ৰতিক্ৰমেৰে আমি কি এইটো কি হৰণ কৰিব লাগে প্ৰতিক্ৰম মানে কি ওলোটাটো মানে কি এঘাৰটো ওপৰত যাব আৰু ছয়টো তলত আহিব আমি কি এইটো যদি লিখো প্ৰথমতে লিখিব লাগিব ছিক্স বাই ইলেভেন ৰেচিপ প্ৰকেল মানে কি মানে কি ছিক্স বাই এঘাৰ কি প্ৰতীক্ৰমটো কি হ'ব এঘাৰ বাই ছিক্স কুৱেশ্যনটোত দিছে কিমান সিক্স বাই এলেভে রেসি প্রক কি হরণ করবেন ইমানে সিক্স বাই এলেভেন হরণ থার্টিন ডিভাইডেড সিক্স ডিভাইডেড বাই কি এলেভেন হরণ এইটু কি অপ্রকৃত ভগ্নাঙ্ক লো যান তলত কি বাইশ বাইশে গুণ বাইশ আর জুকিমান তেরো মানে এই যদি আমি ইয়াদ সিক্স ডিভাইডেড বাই এলেভেন হরণ তলতকৈ বাইছ আৰু ওপৰত দুই তিনিয়ে পাঁচ আৰু দুই একে তিনি থাৰ্টি ফাইভ এতিয়া ছিক্স বাই ইলেভেন এইটো কি পুৰণাত লৈ গ'লে কি ওপৰতো তলত যাব তলতো ওপৰত নে কি ওপৰতকৈ বাইছ আৰু তলত কিমান থাৰ্টি ফাইভ আমি যদি চাওঁ এঘাৰৰে বাইছত কেইবাৰ যাব দুইবাৰ আৰু এঘাৰৰে এঘাৰতকৈ এবাৰ যাব ঠিক সেইদৰে আমি এতিয়া ওপৰত লিখিব পাৰোঁ ছিক্স ইন্টু টু আৰু তলত কিমান থাৰ্টি ফাইভ আমাৰ এন্সাৰটো হৈছে ছয় দুগুণ কি বাৰ আৰু তলত কিমান থাৰ্টি ফাইভ মানে কি টুৱেলভ বাই থাৰ্টি ফাইভ তিনি নম্বৰ কুৱেশ্যনটো দিছে ওৱান বাই থ্ৰী আৰু টু বাই ফাইভৰ পূৰণ ফলক থ্ৰী বাই ছেভেন আৰু টু বাই ফাইভৰ পূৰণ ফলেৰে হৰণ কৰা মানে কি ইংৰাজীত যদি চ ডিভাইড দ্য প্ৰডাক্ট অফ ওৱান বাই থ্ৰী এণ্ড টু বাই ফাইভ বাই দ্য প্ৰডাক্ট অফ থ্ৰী বাই ছেভেন এণ্ড টু বাই ফাইভ মানে কি এইটো আৰু এইটোৰ পূৰণ ফলক কি এইটো আৰু এইটো কি হৰণ কৰিব লাগে মানে কি এইটো আৰু এইটো প্ৰথমে পূৰণ কৰিব লাগিব এই পূৰণ ফলটোক আমি কি এইটো আৰু এইটোৰে কি হৰণ কৰিব লাগিব আমি এতিয়া প্ৰথমতে কি ওৱান বাই থ্ৰী ইণ্টু টু বাই ফাইভ এইটো কি পূৰণ ফল এই পূৰণ ফলটোক কি থ্ৰী বাই ছেভেন আৰু টু বাই ফাইভৰ পুৰণ ফালেৰে হৰণ মানে কি হৰণ কৰিব লাগে কি হেৰে থ্ৰী বাই ছেভেন পুৰণ টু বাই ফাইভ মানে কি থ্ৰী বাই ছেভেন আৰু কি টু বাই ফাইভৰ পুৰণ ফলেৰে কি হৰণ কৰিব লাগে এতিয়া ওপৰে ওপৰে পূৰাণ আৰু তলে তলে পূৰণ এক দুই গুণ দুই তিনি পাঁচ গুণ পোন্ধৰ হৰণ তিনি দুই গুণ ছয় আৰু সাত পাঁচ গুণ পঁয়ত্ৰিছ দুই ডিভাইডেড বাই ফিফটিন যিটো হৰণ আছে হৰণৰ ঠাইত যদি পূৰণ দি দিওঁ তেতিয়া ওপৰতটো তলত তলতটো ওপৰত নপৰত থাৰ্টি ফাইভ আৰু তলত কিমান ছিক্স এতিয়া যদি চাওঁ দুইৰে ছয়ক কেইবা যাব তিনিবাৰ আৰু ইয়াৰ পিছত যদি চাওঁ পাছেৰে পাছেৰে পোন্ধৰ কেইবাজাব তিনিবাৰ আৰু পাছেৰে পয়ত্ৰিছক কেইবাজাব সাত বাৰ ন ওপৰত বাকী ৰ'ল ওৱান ইণ্টু চেভেন আৰু তলত কিমান থ্ৰী ইণ্টু থ্ৰী মানে কিমান এক সাত গুণ সাত আৰু তিনি তিনি গুণ ন মানে ছেভেন বাই নাইন চাৰি নম্বৰ কুৱেশ্যনটোত দিছে আমাক প্ৰডাক্ট অফ টু নাম্বাৰ ইজ ওৱান মানে এক সমস্ত দুইভাগৰ এক ইফ ওৱান অফ দেম ইজ নাইন বাই ফ'ৰটিন দেন ফাইণ্ড দ্য আদাৰ নাম্বাৰ মানে কি দুটা সংখ্যাৰ পূৰণ ফল কি এক সমস্ত দুইভাগৰ এক মানে কি দুটা সংখ্যাক আমি পূৰণ কৰি কিমান পাওঁ এইটো কওঁ যদি এটা সংখ্যা নাইন বাই ফ'ৰটিন হয় তেন্তে অন্য সংখ্যাটো নিৰ্ণয় কৰে মানে কি দুটা সংখ্যা আছে ধৰি লওক আমি যদি দুই আৰু তিনি পূৰণ কৰি আমি কি পাওঁ ছয় ঠিক সেইদৰে কি দুটা সংখ্যা পূৰণ কৰি কি পাইছে এক সমস্ত দুই ভাগৰ এক তাৰে এটা সংখ্যাটো কি নাইন বাই ফৰটিন এতিয়া আমি আনটো সংখ্যা উলিয়াব লাগে প্ৰথমে আমি আনটো সংখ্যা কি এক্স বুলি ধৰি লওঁ আধাৰ নাম্বাৰ ধৰাবিলাক আধা আন সংখ্যাটোক এক্স এতিয়া আমি কি কি কৈছে কুৱেশ্যনটোত প্ৰডাক্ট অফ টু নাম্বাৰ অসমীয়াত যদিছে দুটা সংখ্যাৰ পূৰণ ফল ওৱান এক সমস্ত দুই ভাগৰ এক মানে কি দুটা সংখ্যাৰ পূৰণ ফলটোকে এইটো মানে কি এক্স পূৰণ কিহৰ লগত কৰোঁ নাইন বাই ফ'ৰটিন মানে কি এক্স আৰু কি নাইন বাই ফৰটিনক যদি আমি পূৰণ কৰোঁ তেতিয়াহ'লে আমি কি পাওঁ এক সমষ্ট এক ভাগৰ দুই এতিয়া আমি এক্সৰ মানটো উলিয়াব লাগে

মানে কি নাইন এক্স ইন টু টু ইকুৱেল টু কি চৈধ্য ইন টু থ্ৰী যাক আমি কি বজ্ৰ পূৰাণ বুলি কওঁ ন আৰু দুই পূৰণ কৰিলে কি ওঠৰ ন দুই গুণ ওঠৰ ওঠৰ এক্স চৈধ্য আৰু তিনি পূৰণ কৰিলে কি হ'ব চাৰি আৰু তিনি গুণ কি বাৰ এক তিনি গুণ তিনি সাতে যোৱা এক চাৰি এতিয়া আমি কি এক্স মানে এইটো কি হৰণ হৈ যাব ইফালে গ'লে মানে কি ফৰ্টি টু এইটো যদি ইফালে লৈ যাওঁ তেতিয়ালৈকে হৰণ হৈ যাব আমি যদি চাওঁ ফৰ্টিটোক দুইৰে কেইবাজাব ফৰ্টিটোক দুইৰে কেইবাজাব চাৰিটোক দুইৰে কেইবাৰ গ'ল দুইবাৰ গ'ল আৰু দুইটোক এবাৰ টুৱেণ্টি ওৱান আৰু এইফালে ওঠৰটোক দুইৰে কেইবাজাব ন বাৰ মানে কি টুৱেণ্টি ওৱান ডিভাইডেড বাই নাইন ঠিক সেইদৰে আকৌ যাব তিনিৰে সাতটোক কেইবাজ তিনিৰে একৈছক কেইবাজাব সাত বাৰ আৰু তিনিৰে নক কেইবাজাব তিনিবাৰ মানে আমাৰ এন্সাৰ কি পালোঁ ছেভেন বাই থ্ৰী নম্বৰ কুৱেশ্যনটো দিছে এ কাৰ কভাৰ টু ফৰ্টি কিলোমিটাৰ ইন তিনি সমস্ত কি তিনিভাগৰ এক আৱাৰ মানে কি এখন গাড়ীয়ে দুইশ চল্লিছ কিলোমিটাৰ কিমান ইমান ঘণ্টাত কি অতিক্ৰম কৰে হাউ মাছ ডিচটেঞ্চ উইল দ্য কাৰ কভাৰ ইন ওৱান আৱাৰ মানে কি গাড়ীখনে এঘণ্টাত কিমান দূৰত্ব অতিক্ৰম কৰিব সেইটো উলিয়াব লাগে মানে এখন গাড়ী দুইশ চল্লিছ কিলোমিটাৰ কিমান ঘণ্টাত যায় ইমান ঘণ্টাত এতিয়া আমি এঘণ্টাত গাড়ীখনে কিমান দূৰত্ব যায় সেইটো উলিয়াব লাগে প্ৰথমে আমি লিখি ল'ম কি ইন কি থ্ৰী সমস্ত তিনিভাগৰ এক আৱাৰত কাৰ কভাৰছ কিমান ডিষ্টেঞ্চ টু ফৰ্টি কিলোমিটাৰ এতিয়া আমাক কিহত ওলাব পাৰিছে এক ঘণ্টাত ওৱান আৱাৰত আৰু ওৱান আৱাৰ কাৰ কভাৰ্চ মানে এক ঘণ্টাত গাড়ীখনে অতিক্ৰম কৰিব টু ফৰ্টি তিনি তিন্তিনিভাগর এক আর এই যে দিছি এই মানে কি আছে যে লিখিব লাগিব মানে আওয়ার ঠাই কারোর ঠাই এতিয়া কি হব টু ফর্টি হরণ আমি কি অপ্রকৃত তিনি ন আর হাতে যা যুগি ওয়ান মানে কি টেন এতিয়া টু ইয়াতকৈ হৰণ আছে সেইটো পূৰণ নিয়াৰ লগে লগে কি তিনিটো ওপৰত যাব দহটো তলত থ্ৰী বাই টেন এতিয়া কি ইয়াৰ তলত কি এটা আছে এক আছে মানে ওপৰে ওপৰে পূৰণ আৰু তলে তলে পূৰণ মানে কি দুইশ চল্লিছ পূৰণ তিনি ডিভাইডেড বাই টেন আমি যদি চাওঁ ইয়াত ক্ষুণ আছে এইটো ক্ষুণত কথা পাতিব মানে কি হ'ল এনচাৰ চৌব্বিছ ইনটো তিনি এতিয়া চৌব্বিছ আৰু তিনি পূৰণ কৰি ল'ব চাৰি তিনি গুণ বাৰ তিনি দুগুণ ছয় আৰু হাতেজৰে সাত মানে কিমান এক ঘণ্টাত আৰু এক ঘণ্টাত গাড়ীখনে কিমান ডিচটেঞ্চ কভাৰ কৰে ছেভেণ্টি টু কিলোমিটাৰ নম্বৰ কুৱেশ্যনটো দিছে এটা আয়তৰ কালি চৌব্বিছ বৰ্গ কিলোমিটাৰ মানে কি আয়ত এটা আছে এই আয়তৰ কালি কিমান চৌব্বিছ বৰ্গ কিলোমিটাৰ চৌব্বিছ বৰ্গ কিলোমিটাৰ যদি আয়ত্তৰ দৰ্ঘ কি ছয় সমস্ত তিনিভাগৰ দুই চেণ্টিমিটাৰ তেনেহ'লে আয়তৰ প্ৰশ্ন কিমান মানে এটা আয়ত দি আছে এই আয়তৰ কালি কিমান দি আছে চৌব্বিছ বৰ্গ চেণ্টিমিটাৰ আৰু ইয়াৰ কি যিটো আছে দৈৰ্ঘ দৈৰ্ঘ কিমান দি আছে ছয় সমস্ত তিনিভাগৰ দুই দিয়া আছে এতিয়া আমি কি প্ৰশ্নটো উলিয়াব লাগে আৰু আয়তৰ কালি উলিওৱা সূত্ৰটো হৈছে আয়তৰ কালি অৰ্থাৎ আয়তৰ কালি উলিওৱা সূত্ৰটো কি হৈছে দৈৰ্ঘ পুৰণ কি প্ৰস্থ মানে দৈৰ্ঘ আৰু প্ৰশ্ন পূৰণ কৰিলে কি আয়তৰ কালি আমি পাই যাওঁ ইংৰাজীত দিছে কুৱেশ্যনটো এৰিয়া অফ এ ৰেক্টেংগল ইজ টুৱেণ্টি ফ'ৰ চেণ্টিমিটাৰ মানে কি আয়তৰ মানে কি কালিটো কিমান টুৱেণ্টি ফ'ৰ চেণ্টিমিটাৰ ইফ দ্য লেন্থ অফ দ্য ৰেক্টেংগল ইজ ছিক্স মানে ছয় সমস্ত তিনিভাগৰ দুই চেণ্টিমিটাৰ যদি মানে আয়তটোৰ কি যদি আয়তটোৰ দৈৰ্ঘ কিমান ইমান হয় তেনেহ'লে দেন হোৱাট ইজ দ্য ব্ৰেড তেনেহ'লে প্ৰশ্ন কিমান সেইটো উলিয়াব লাগে আমি কুৱেশ্যনটো লিখি ল'ম এতিয়া মানে আনচাৰটো লিখিম ইভেন ইভেন মানে হৈছে দিয়া আছে এৰিয়া আয়তৰ এৰিয়া কিমান দি আছে টুৱেণ্টি ফ'ৰ আয়তৰ এৰিয়া কিমান দি আছে টুৱেণ্টি ফ'ৰ চেণ্টিমিটাৰ স্কুৱেৰ টুৱেণ্টি ফ'ৰ চেণ্টিমিটাৰ স্কুৱেৰ নেক্সট আমাক কি দিছে আয়তৰ কি দিছে লেন্থ মানে কি দৰ্ঘ কিমান দিছে ইমান লেন্থ যেন কিমান দিছে ছয় শুন ষ্ট তিনি এইটোক আমি অপ্ৰকৃত লৈ যাম তিনিটো থাকিল ছয় তিনি কোণ ওঠৰ যোগ দুই ওঠৰ দুই যোগ কৰিলে কি হ'ব বিছ ডিভাইডেড বাই তিনি মানে কি চেণ্টিমিটাৰ নেক্সট আমাক টি উলিয়াব দিছে ব্ৰেড মানে কি প্ৰস্থ উলিয়াব দিছে ব্ৰেড বিয়াৰীয়ে ব্ৰেড প্ৰস্থ এটা আমি লিখিম একর্ডিং টু কুয়েশন মানে কি কুয়েশন মতে আর মানে প্রশ্ন মতে যদি সশ্ন মতে প্রশ্ন মতে প্রশ্ন মতে কি হব রেক্টেঙ্গল এরিয়া প্রশ্ন মতে কি হব এরিয়া অফ এ রেক্টেঙ্গল রেক্টেঙ্গলর এরিয়াটা কি দিছে টুৱেণ্টি ফ'ৰ চেণ্টিমিটাৰ স্কুৱেৰ আমি কি এৰিয়া অফ ৰক্টেংগল মানে কি আয়তৰ কালী সূত্ৰটো কি পাইছোঁ দৈৰ্ঘ ইনটো প্ৰস্থ দৈৰ্ঘ মানে কি লেন্থ আৰু প্ৰস্থ মানে কি ব্ৰেথ মানে কি লেন্থ ইনটো ব্ৰেথ বি আৰ ব্ৰেথ ইকুৱেলটো কি টুৱেণ্টি ফ'ৰ লেন্থৰ টাইট আমি কি পাওঁ পাতিব পাৰোঁ এইটো টুৱেণ্টি ডিভাইডেড বাই থ্ৰী ইনটো কি ব্ৰেথ এইফালটো কি টুৱেণ্টি ফ'ৰ এতিয়া আমি এইটো কি তলত আছে এইটো ইফালে যোৱাৰ লগে লগে হৈ যাব মানে কি পূৰণ আৰু কি এইটো তলত আহি যাব মানে কি ব্ৰেড ব্ৰেড ইয়াত কি টুৱেণ্টি ফ'ৰটো লিখিলোঁ টুৱেণ্টি ফ'ৰ এইটো কি তিনিটোকে তলত আছে সেইফালে কি মানে ইফালে যোৱাৰ লগে লগে কি পূৰণ হৈ যাব মানে হৰণ হৈছিল সেইফালে যোৱাৰ লগে লগে পূৰণ হৈ যাব আৰু বিজটো কি ওপৰত আছিল যিটো হৰণ হৈছিল এইটো কি তলত আহি যাব মানে যিটো তলত আছিল সেইটো ওপৰত গুচি গ'ল আৰু ওপৰত তলত আহি গ'ল এতিয়া আমি চাম চৌব্বিছ আৰু তিনি পূৰণ কৰিলে কি হ'ব আমি কটা কাটি কৰি ল'ম ইয়াৰ আগতে বিছেৰে কি হওক দুইৰে যদি চাওঁ দুইৰে কেইবাৰ যাব দহ বাৰ যাব আৰু দুইৰে চৌবিছত কেইবা যাব বাৰ বাৰ আকৌ যাব বাৰ ইনটো থ্ৰী ডিভাইডেড বাইকি টেন দুইৰে আকৌ যাব দুইৰে কেইবা যাব ছয় বাৰ যাব দুহেজাৰ দশক কেইবা যাব পাঁচ বাৰ এতিয়া ছিক্স ইনটু থ্ৰী তলত কি ফাইভ এতিয়া হ'ব ছয় তিনিগুণ ওঠৰ আৰু তলত কিমান ফাইভ মানে কিমান ব্ৰেড মানে কি প্ৰস্থ মানে কি প্ৰস্থ কিমান হৈছে এইটিন ডিভাই প্ৰস্থ কিমান হৈছে এইটিন ডিভাইডেড বাই ফাইভ নম্বৰ কুৱেশ্যনটো দিছে এ ৰিবৰ্ণ অফ মানে কি বাৰ সমস্ত দুইভাগৰ এক মিটাৰ লওঁ ইজ ডিভাইডেড ইনটু টেন ইকুৱেল পাৰ্ট মানে কি এডাল মানে কি বাৰ সমস্ত দুইভাগৰ এক মিটাৰ দীঘল ৰঙীন ফিটা দহটা সমান অংশত কি টুকুৰা কৰা হ'ল হোৱাট ইজ দ্য লেন্থ অফ দ্য ইজপাৰ্ট মানে কি প্ৰতিটো টুকুৰাৰ তৰ্ক কিমান মানে কি কিমান ধৰি লওঁ আমি এইটো কিমান বাৰ সমস্ত একভাগৰ দুই মিটাৰ দীঘল কি এডাল কি ৰঙীন ফিটা আছে এই ৰঙীন ফিটা কি দহটা সমান অংশতকৈ ভাগ কৰিলোঁ এতিয়া আমি প্ৰতিটো অংশত কিমানকৈ পৰে সেইটো উলিয়াব লাগে মানে কি এতিয়া কেইটা ভাগ কৰিছোঁ দহটা ভাগ কৰিছোঁ আৰু ট'টেল লেন্থ কিমান আছে ইমান আছে এই ট'টেল লেন্থটো কামি কি ট'টেল লেন্থ কিমান পাইছোঁ ইমান পাইছোঁ এইটো কামি কি ট'টেল কেইটা পাৰ্ট আছে সেইটো পাৰ্টেৰে কি হৰণ কৰি দিলে প্ৰত্যেক পাৰ্টত কিমানকৈ পৰিব সেইটো ওলাই যাব আমি প্ৰথমতে লিখি লৈছোঁ গিভেন কি কি দিয়া আছে এই ৰিবন এডাল ৰিবন কিমান মিটাৰ দীঘল এইটোক আমি কি উপকৃত ঘি আৰু জোক এক পঁচিছ মিটাৰ মানে কি ৰিবনডাল অৰ্থাৎ কি মানে ৰঙীন ফিটাডাল কিমান মিটাৰ দীঘল হ'ব টুৱেণ্টি ফাইভ ডিভাইডেড বাই টু মিটাৰ ইয়াৰ পিছত কি দিছে ইজ ডিভাইডেড ইন টু টেন ইকুৱেল পাৰ্ট মানে কেইটা ভাগত ভাগ কৰিছে দহটা পাৰ্টত পাৰ্টছ কেইটা আছে টেন মানে কেইটা পাৰ্টছত ভাগ কৰিছে দহটা পাৰ্টত আমাক কি উলিয়াব দিছে হোৱাট ইজ দ্য লেন্থ অফ দ্য ইজ পাৰ্ট মানে কি প্ৰত্যেক পাৰ্টৰ দৈৰ্ঘ কিমান সেইটো উলিয়াব লাগে আমি লিখিম দ্য লেন্থ অফ দ্য ইজ পাৰ্ট মানে কি প্ৰত্যেক পাৰ্টৰ দৈৰ্ঘ হৈছে কিমান ৰিবনডাল ট'টেল কিমান আছে টুৱেণ্টি ফাইভ ডিভাইডেড বাই টু মিটাৰ এই ট'টেল ৰিবনডালক কিহেৰে হৰণ কৰিম দহটা পাৰ্টেৰে হৰণ কৰিলে প্ৰত্যেক পাৰ্টত কিমান মিটাৰ দীঘল হয় সেইটো উলিয়াই যাব এতিয়া আমি এইটো কৰিম টুৱেণ্টি ফাইভ ডিভাইডেড বাই টু এইটো কি হৰণ আছে পুৰণত নিয়াৰ লগে লগে কি হৈ যাব ওপৰতো তলত তলতো ওপৰত ইয়াত কি আছে এক এটা আছে একটো ওপৰত গুচি গ'ল আৰু দহটো তলত আহি গ'ল এতিয়া কি ওপৰে ওপৰে পূৰাণ আৰু তলে তলে পূৰাণ মানে পঁচিছ আৰু এক পূৰণ কৰিলে কি পঁচিছ দুই আৰু দহ পূৰাং কৰিলে কি দুই গ'ল বিছ মানে আমি যদি কটা কাটি কৰোঁ পঁচিছক পাছেৰে কেইবা যাব পাঁচবাৰ পঁচিছ বিছক পাছেৰে কেইবা যাব চাৰিবাৰ মানে কিমান ফাইভ বাই ফ'ৰ মিটাৰ মানে কি লেন্থ অফ দ্য ইজ পাৰ্ট মানে কি প্ৰতি টুকুৰা পাৰ্টত দৰকাৰ কিমান ফাইভ বাই ফ'ৰ মিটাৰ আজিৰ বাবে এইখিনিয়ে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ